পুনৰ আমেথিত ৰাহুল, বাৰাণসীত মোদীৰ সমুখমৰ প্ৰিয়ংকা গান্ধীৰ। অনাগত লোকসভা নিৰ্বাচনত পুনৰ আমেথি সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব ৰাহুল গান্ধীয়ে। নিৰ্বাচনলৈ এতিয়াও কেইবামাহো থকা অৱস্থাতে এই কথা ঘোষণা কৰিছে উত্তৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি অজয় ৰায়ে। बिल्कुल राहुल गांधी अमेठी से लड़ेंगे, अमेठी के लोग यहाँ आए हैं और जहाँ से प्रियंका गांधी जी की इच्छा बनारस अगर होगी, हमारा एक एक कार्यकर्ताओं के लिए जान लड़ेगा। स्मृति ईरानी कह रही है कि राहुल गांधी अमेठी इस बार भी नहीं आएंगे भाग जाएंगे। अब स्मृति ईरानी खुद ही बौखला गई है। 2019 निर्वाचन अमेठी बर्तमान केंद्रीय मंत्री स्मृति ईरानी हाथ परास्त हो राहुल गांधी 55,000 অধিক ভোটত প্ৰথমবাৰৰ বাবে আমেথিত পৰাজয় স্বীকাৰ কৰিছিল কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়ে। 2014 ৰাহুল গান্ধীৰ দৰে হেভিৱেট পাৰ্টিৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰাৰ সুবাদতে মোদী চৰকাৰত গুৰুত্বপূৰ্ণ দপ্তৰ লাভ কৰিছিল অভিনয়ৰ পৰা ৰাজনীতিলৈ অহা স্মৃতি ইৰাণীয়ে। 2019 আমেথিত ৰাহুলক পৰাস্ত কৰি মাজি মাত কৰিছিল স্মৃতি ইৰাণীয়ে। 2019 আমেথিত ৰাহুল গান্ধী পৰাস্ত হলেও কেৰালাৰ ৱায়ানাড সমষ্টিৰ পৰা লোকসভালৈ নিৰ্বাচিত হৈছিল ৰাহুল গান্ধী। মোদী উপাধি বিতৰ্কত সোমাই পৰা ৰাহুল গান্ধীয়ে 2024 নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পথ ৰুদ্ধ হোৱা বুলি সকলোৱে ভাবিছিল, কাৰণ মানহানিৰ গোচৰত অভিযুক্ত হৈ ৰাহুল গান্ধীয়ে সাংসদ পদ হেৰুওৱাৰ লগতে 6 বছৰলৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰো যোগ্যতা হেৰুৱাইছিল। কিন্তু উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত ৰাহুলে পুনৰ সাংসদ পদ ঘূৰাই পালে। মুকলি হল নির্বাচনত প্রতিদ্বন্দ্বিতা করার পথও। তার পিছতে উত্তর প্রদেশ কংগ্রেসের সভাপতি অজয় রায়ে ঘোষণা করেছে 2024 পুনের রাহুল গান্ধী আমেথিত প্রতিদ্বন্দ্বিতা করব বলে। একে সময়তে বারাণসীত প্রিয়ঙ্কা গান্ধীয়ে প্রতিদ্বন্দ্বিতা করার সম্ভাবনাও আছে বলে ঘোষণা করেছে অজয় রায়ে। বিগত লোকসভা নির্বাচনত অজয় রায়ক পরাস্ত করে বৃহৎ মার্জিনত লোকসভালে নির্বাচিত হয়েছিল প্রধানমন্ত্রী নরেন্দ্র মোদী। যোৱাবাৰেই বাৰাণসীত প্ৰিয়ংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত লৈছিল যদিও শেষ মুহূৰ্তত অজয় ৰায়ক বাৰাণসীত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছিল কংগ্ৰেছে। অনাগত নিৰ্বাচনত যদি বাৰাণসীত বিজেপিৰ প্ৰাৰ্থী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েই হয় আৰু কংগ্ৰেছেও যদি প্ৰিয়ংকা গান্ধীকে প্ৰাৰ্থিত্ব দিয়ে, তেনেহলে দেশবাসীয়ে হাই ভল্টেজ নিৰ্বাচনী ৰণ দেখা পাব বাৰাণসীত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।